কেপ্টেইন জিন্টু গগৈ বীৰচক্ৰ সোঁৱৰণী ফুটবল প্ৰতিযোগিতা, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰংঘৰ প্ৰেক্ষাগৃহত ট্ৰফি উন্মোচন, দুলীয়াজানৰ নেহৰু ময়দানত ক্ৰেন উদ্বোধনী অনুষ্ঠান। অহা 15 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হ'ব অষ্টাদশ কেপ্টেইন জিন্টু গগৈ বীৰচক্ৰ সোঁৱৰণী ফুটবল প্ৰতিযোগিতা। অইল ইণ্ডিয়া লিমিটেড, দুলীয়াজান আৰু অসম ৰাজ্য চৰকাৰৰ সহযোগত তথা স্পিয়াৰ কপছৰ তত্ত্বাৱধানত ৰেড চিল ডিভিজনৰ লাইপুলি ব্ৰিগেডে আয়োজন কৰিছে এই প্ৰতিযোগিতা। বুধবাৰে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰংঘৰ প্ৰেক্ষাগৃহত বাণিজ্য, উদ্যোগ আৰু ৰাজহুৱা উদ্যোগ মন্ত্ৰী বিমল বৰা, জ্যেষ্ঠ সেনাবিষয়া আৰু বহুকেইজন বিশিষ্ট আমন্ত্ৰিত ব্যক্তিৰ উপস্থিতিত বিজয়ী ট্ৰফি, ৰাণাৰ্ছ আপ ট্ৰফি আৰু ৰলিং ট্ৰফি উন্মোচন কৰা হয়। অনুষ্ঠানৰ সময়ত প্ৰতিযোগিতাখনৰ থিম ছং জিতলো শীৰ্ষক গীতটো মুকলি কৰা হয়। উল্লেখযোগ্য যে 15 ফেব্ৰুৱাৰীৰ পৰা 22 ফেব্ৰুৱাৰীলৈ দুলীয়াজান, ডিব্ৰুগড়, তিনিচুকীয়া আৰু ডিগবৈত অনুষ্ঠিত হ'ব এই সন্মানজনক প্ৰতিযোগিতা। উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যৰ মুঠ 24টা দলে এই প্ৰতিযোগিতাত শ্ৰেষ্ঠত্বৰ দৌৰত অৱতীৰ্ণ হ'ব। 2023 চনৰ 15 ফেব্ৰুৱাৰীত দুলীয়াজানৰ নেহৰু ময়দানত গ্ৰেণ্ড উদ্বোধনী অনুষ্ঠানৰ পৰিকল্পনা কৰা হৈছে। ট্ৰফি মুকলি অনুষ্ঠানত উপস্থিত থাকি আনন্দিত বিমল বৰা। কাৰ্গিল যুদ্ধত আমাৰ এগৰাকী বীৰ সন্তানে তেখেতৰ আল্টিমেট ছেক্ৰিফাইচ, মৃত্যুক আঁকোৱালি লৈ তেখেতৰ নিজৰ মৃত্যুক মহিমামণ্ডিত কৰাৰ লগতে তেওঁৰ মৃত্যুৰ জৰিয়তে সমগ্ৰ দেশবাসীক গৌৰৱান্বিত কৰি থৈ গ'ল সেইজন কেপ্টেইন জিন্টু গগৈ বীৰচক্ৰ। আৰু তেখেতৰ সোঁৱৰণিত ভাৰতীয় সেনাবাহিনীয়ে এখন ফুটবল প্ৰতিযোগিতাৰ আয়োজন কৰি আহিছে যোৱা বহু বছৰে। 18 সংখ্যক এই ফুটবল প্ৰতিযোগিতাৰ যি ট্ৰফি, এই ট্ৰফি আজি আনভেইল কৰা হৈছে। আজি খুব ভাল লাগিছে যে ভাৰতীয় সেনাবাহিনীয়ে এগৰাকী অমৰ শ্বহীদৰ স্মৃতিত অতি গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত এই ফুটবল খেলখনৰ টুৰ্ণামেণ্টখনৰ ট্ৰফি আনভেইল কৰা অনুষ্ঠানত উপস্থিত থাকি আমাক সদায় আমাৰ বীৰ সৈনিকসকলৰ জীৱন গাথাই অনুপ্ৰাণিত কৰি আহিছে, দেশৰ প্ৰতি দেশ প্ৰেমৰ এক ভাৱ জাগৃত কৰাৰ কাৰণে এখেতসকলৰ চূড়ান্ত যি বলিদান, এই চূড়ান্ত বলিদানে সদায় আমাক উদ্বুদ্ধ কৰি আহে। আৰু বীৰ সৈনিকসকলক সন্মান জনাবলৈ যেতিয়াই সুযোগ সুবিধা পোৱা যায় আমি সকলোৱে অতি আগ্ৰহেৰে তেখেতসকলক সেই সন্মান জনাওঁ। আৰু ময়ো আজি 18 সংখ্যক শ্বহীদ জিন্টু গগৈ বীৰচক্ৰ তেখেতৰ সোঁৱৰণিত অনুষ্ঠিত হ'বলগীয়া টুৰ্ণামেণ্টৰ, ফুটবল টুৰ্ণামেণ্টৰ আজি ট্ৰফি আনুষ্ঠানিকভাৱে শুভ উন্মোচনী অনুষ্ঠানত আজি অংশগ্ৰহণ কৰোঁ। ইফালে জাকজমকতাপূৰ্ণ ট্ৰফি মুকলি অনুষ্ঠানত প্ৰযোজক, সংবাদ মাধ্যম, অসমৰ ইনফ্লুৱেঞ্চাৰ, ব্লগাৰ, বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী আৰু তিনিচুকীয়া, ডিব্ৰুগড় জিলাৰ নিৰ্বাচিত অতিথিকে ধৰি 400ৰো অধিক সন্মানীয় অতিথিয়ে অংশগ্ৰহণ কৰে। কাৰ্গিল যুদ্ধত মৃত্যুবৰণ কৰা বীৰ শ্বহীদ কেপ্টেইন জিন্টু গগৈ প্ৰতিজন ভাৰতীয়ৰ বাবে নমস্য। দেশৰ প্ৰতি তেওঁৰ ত্যাগক লৈ গৌৰৱান্বিত সকলো ক্ৰীড়া অনুৰাগীৰ আশা সাফল্যমণ্ডিত হওক অষ্টাদশ কেপ্টেইন জিন্টু গগৈ বীৰচক্ৰ সোঁৱৰণী ফুটবল প্ৰতিযোগিতা। ডিব্ৰুগড়ৰ পৰা ধৰণী গগৈ, প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।